খাই আছো ইভেন নান আৰু পনীৰ কাঢ়াই পনীৰ নান আৰু কাঢ়াই পনীৰ প্ৰে কে টাকা যাব যাব জীৱন যায় বেছি ভালে হ'ব এগোলা একো নাই মোৰ কাৰণে ডিস্কাউণ্ট আছে একেবাৰে মইটো কৈছোঁ যি অৰ্ডাৰ কৰ কৰ তোৰ এনে বহুত পাৰ্টি পেণ্ডিং আছিলে তোৰ জবৰ পাৰ্টি আছিল হেল্লো এভৰিওৱান মই জনাৰ্দন আৰু আপোনালোকে চাই আছে মোৰ ছেকেণ্ড চেনেল জনাৰ্দন ব্লগ পোনপ্ৰথমতে সকলোকে হেপী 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 ছট পূজা আৰু অফিচৰ পৰা আহি পাই ফেলে মই এতিয়া আজি দিয়াটো হাফ ডে আছিলে তো এতিয়া যাওঁ বশিষ্ঠ মন্দিৰ ছট পূজাৰ পৰিৱেশ দেখাবলৈ তাতে বোলে বহুত মানুহ হৈছে আজি আৰু বিভিন্ন ঠাইতো বহুত মানুহ হৈছে আৰু বশিষ্ঠ মন্দিৰতো প্ৰতিবাৰৰ দৰে বহুত মানুহ হৈছে মোক ফোন কৰিছিলে ভানুৱে যে তই কেতিয়া আহিবি বোলো মই অফিচৰ পৰা ওলাইছোঁ এতিয়া গৈ আছোঁ তো এতিয়া যাওঁ প্ৰথমতে বশিষ্ঠ মন্দিৰ তাতে পৰিৱেশ দেখুৱাম আৰু যদি আপোনালোকে চেনেলত নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব লগতে বেল আইকনটো প্ৰেছ কৰি থৈ আৰু যদি এতিয়ালৈকে ইনষ্টাগ্ৰাম আৰু ফেচবুক ফ'ল' কৰা নাই ডেছক্ৰিপশ্যন লিংক আছে গৈ ফ'ল' কৰি দিব কাৰণ নতুন নতুন ফটোজ কিছুমান আহি আছে আপডেট দিয়ে থাকোঁ আৰু নতুন নতুন ভিডিঅ'জবিলাক পাই থাকিবলৈ হ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব লগতে বেল আইকনটো প্ৰেছ কৰি থৈ দিব আৰু যদি ফেচবুকত চাই আছে পেজটো ফ'ল' কৰি দিব তো এতিয়া যাওঁ বোলক বশিষ্ঠ মন্দিৰলৈকে তো এতিয়া আহি পাই গ'লোঁ বশিষ্ঠ মন্দিৰ আৰু বা মানুহৰ বহুত ভিৰ আৰু এইবিলাক যে দেখিছে আপোনালোকে এনেকৈ শুই শুই পেলাই যে গৈ আছে তেনেকুৱা কিবা মান্তি থাকিলে চাগে সেয়া কৰে কিবা থাকিলে আৰু তেনেকুৱা কৰে পৰা প্ৰত্যেক বছৰে দেখুৱাই তো ফাইনেলি লগ পাই গ'লোঁ ভানু বনু গিৰ গিয়া তুমি পানী মানে সি পানী পৰি গৈছে নেকি তো এতিয়া কৰিছে হাতটো হাতটো কৰিছে হাতটো ফালে ফালে আছে বল যাওক আৰু এই বান্দৰটো দেখিছে না বান্দৰটো ফ্ৰুটি যে খাই আছে এই ফ্ৰুটিটো গনুৰ পৰা লৈ গৈছে গনুৰ পৰা তো ইয়াতে মানুহটো বহুত বেছি ভিৰ এতিয়া যাওঁ অকণমান ওপৰলৈকে কিন্তু জাগাই নাই যাবলৈ ইমান বেছি মানুহ হৈছে বাপৰে চ' চাওঁ এতিয়া কোনফালে কেনেকৈ যাব পাৰি আৰু আমি যাব লাগিব সেই ওপৰত ঐ ভাই ভিৰ কেনেকুৱা ভিৰ ভিৰ বহুত বেছি শুনালে কৈ চাবি মই ভিৰকে ক ভিৰ বহুত বেছি আছে তাত ঘূৰি ঘূৰি হাই ছট পূজা খাব আহিছ আৰু এইবিলাক যে দেখিছে ষ্টুডেণ্ট আপোনালোকে এইবিলাক আৰ্ট কলেজৰ ষ্টুডেণ্ট সিহঁতৰ চাগে এক্সাম চলি আছে নহ'লে সিহঁতৰ তেনেকুৱা থাকে আৰ্ট কৰি থাকে সিহঁতে তাতে ভাল লাগে দেখি পেলাই তো কিবাকৈ অকণমান আহি পালোঁ আৰু অকণমান আছে মানে সেইফালে আছে বাকী আমাৰ চিনাকি মানুহখিনি তো সেইফালে যাওঁ অকণমান বাপৰে ভিৰ আৰু যাওঁতে হেৰি ল'ব লাগিব ময়ূৰৰ পাখি ল'ব লাগিব ময়ূৰৰ পাখি ময়ূৰৰ পাখি ঘৰত ৰখা এডভান্টেজ বস্তু কৈ থাক জানো নাজানো ময়ূৰৰ পাখি যে ঘৰত থাকি ন শিপকালি নাহে কিয় জানা কিয় জানা ময়ূৰৰ পাখি যে ওপৰত এনেকৈ চকু টাইপ থাকে ন চকু টাইপ সেই চকুটো দেখিলে শিপকালি ভয় কৰে মানে তাক কিবা খাই দিব বুলি ক'লে এইটো ফেক্ট মই চাইছিলোঁ আৰু ইউটিউবতে হয়তো চাবি ঘপককে তেতিয়া কিবা হেৰি টাইপ লাগে ন তো আহি পালোঁ এতিয়া ওপৰত আৰু চিধা যায় হাতী মন্দিৰ কিন্তু আমি এইফালেদি অহা নাই ইমান ভিৰ ৰাস্তাই দেখা নাপাব খিলনা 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 তো এতিয়া সময় হৈ গৈছে মানে পূজা ষ্টাৰ্ট হোৱা সময় হৈ গৈছে আৰু এনেকৈ চক চবেই এনেকৈ থিয় দি আছে পানীত আৰু এয়া চক ইমান ভিৰৰ মাজত কাৰবা এটা বেলুন উৰি গ'ল কাৰবা গ'ল আৰু দে আছেতো আধা ঘণ্টাৰ পৰা কিন্তু মেইন যেতিয়া আমি অৰ্ডাৰ দিওঁ ন এইবিলাক যে বনাই যায় এইবিলাকে বনাই দিয়ে কমেডি কিছুমান মানে আধা কমেডি মানুহ মানে ডেকৰেট কৰি দিয়ে কিন্তু বেছিকৈ ডেকৰেট কৰি নিজে কৰিব লাগিব এইটো আগতে বুকিং কৰিব লাগে বুকিং কৰিব লাগে আহি কিনে দুদিন আগতে বনাব লাগে মানে এইটো জেগা দুদিন আগতে দুদিন আগতে এদিন আগতে এনেকৈ আহি কিনে আৰু মানে এতিয়াতো আহিলে আৰু ৰাতিপুৱাতো আহিব ৰাতিপুৱা ৰাতিপুৱা আহিলে যদি এইটো জেগা কোনোবাই লৈ লয় নাই ল'ব নোৱাৰে ল'ব নোৱাৰে যোন মানুহ বহিছে তাতে বহিব নেক্সট জেগাত বহিব নোৱাৰে আৰু যোনবিলাকে বুক কৰা নাই সেইবিলাকৰ জেগা বেলেগে লৈ ল'ব পাৰে জলদি আহি যায়
সো সন্ধিয়া টাইমত যোনটো পূজা কৰে সেইটো পূজা কমপ্লিট হৈ গ'ল। তাৰপিছত সিহঁতে ঘৰত গৈ পেলাই আকৌ হেৰি ঠেকুৱা বনাব, বনাই মেলি আকৌ ৰাতি 2 বজাত আহিব, তো ছেইম আকৌ পূজা কৰিব, তাৰপিছত ৰাতিপুৱা যাবগৈ। কিমান কৰকে 9 ৰূপা 20 ৰূপীয়া বাইক মে টুট যায় নেকি লেকে জানছে বাইক মে টুট যায় নেকি লেকে জানছে তো কিনি ললো 20 টকা দি এটা ময়ূর পাখি আর এটা যাও রেস্টুরেন্টখনলে সেদিনাখন যে মই গৈছিলো। তো আহি পালো বশিষ্ঠ মন্দিরের পা, দেখিছে কেনেকুৱা ভিড়, তাতে একো শুনা পোৱা নাই, গোটেইখিনি ভয়েস ওভার দিছো ভিডিওটোত। আর এতিয়া আহি পাইছো রেস্টুরেন্টখন যে সেদিনাখন যে আহিছিলো তাত আহিছো, যেহেতু ইভিনিং টাইম সেখানে বোলো ভাইয়ের দোকানে অকমান চাহ খাই যাও, চাহ আর সিঙরা নাকি আগৰ পৰা পাই নে মই সেখানে স্পেশালি বনাইছে নাকি স্পেশাল ভানু ভাই আহি গৈছে আজি বোলে মোৰ পৰা লুটিব বোলে কি অৰ্ডাৰ দিছ তই তন্দুৰী ৰুটি আৰু কাঢ়াই পনীৰ বাপৰে কেই টকা যাব আজি খা আৰু এইখিনি চাহ একাপ দিছো, এই দুটা সন্তুষ্ট থাক হয় নেকি। অর্ডার আহি গেছে, অর্ডার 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 কাপটো লৈ যোৱা, এইবিলাক অর্ডার দিছি বাপ্পা রে লুটলাক আজি মোক। এটা কি পনির নান খানো, এটা খাই আছো কিমান নান আৰু কাঢ়াই পানীৰ নান আৰু কাঢ়াই পানীৰ ভানুই ট্ৰিট দিছে। ভানু কি কোৱা? ভানুৱে মই দিছোঁ ট্ৰিটটো, লগতে মই খাই আছোঁ।